হেল্ল' এণ্ড ৱেলকাম টু জব ডট ইনফো, অসমৰ প্ৰথম অসমীয়া এডুকেশ্যনেল চেনেল জব ডট ইনফোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। গাইজ, এটা নতুন টপিকৰ সৈতে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিব ওলাইছোঁ। আজি ভিডিঅ'টো হৈছে গাইজ আসাম কাৰেণ্ট এফেয়াৰ্ছ ডেছক্ৰিপশ্যন এডিশ্যন পাৰ্ট থ্ৰী। পাৰ্ট ওৱান এণ্ড পাৰ্ট টুত গাইজ আমি আলোচনা কৰিলোঁ আসাম কাৰেণ্ট এফেয়াৰ্ছৰ এম চি কিউ কুৱেশ্যন। বন্ধুসকল, যিবোৰ টপিক আমি এম চি কিউ কুৱেশ্যনতকৈ, মানে মাল্টিপুল চইচ কুৱেশ্যনতকৈ আলোচনা কৰিলেহে ভালদৰে বুজি পাম বা আমাক ক্লিয়াৰ হয়, সেইবোৰ টপিক এই ডেছক্ৰিপশ্যন পাৰ্টত আমি আলোচনা কৰিম। তো গাইজ, ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকে যদি নতুন মোৰ চেনেল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে। লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব গাইজ, যেতিয়া মই নতুনকৈ ভিডিঅ' আপলোড কৰিম আপোনালোকলৈ যাব এটা ন'টিফিকেশ্যন। লগতে আপোনালোকে ভিডিঅ'টো চাব পাৰিব। যদি ভিডিঅ'টো ভাল পাইছে গাইজ লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে। লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ গাইজ। তো বন্ধুসকল, আজি টপিকটো হৈছে এডভান্টেজ আসাম। আৰু যদি আমি চাওঁ এডভান্টেজ আসাম 2018 চনৰ যিবোৰ কম্পিটিটিভ এক্সাম আছে কাৰেণ্ট এফেয়াৰ্ছৰ হিচাপত, এই টপিকটো হৈছে বহুত ইম্পৰ্টেণ্ট। আৰু এডভান্টেজ আসামৰ ওপৰত এটা হ'লেও কুৱেশ্যন আহি থকা যিবোৰ কম্পিটিটিভ এক্সাম আছে সোধাৰ সম্ভাৱনা বেছিকৈ আছে। তো এডভান্টেজ আসাম কি আমি সেইটো জানি লোৱাটো দৰকাৰ। চ' মই এই টপিকটো এম চি কিউ কুৱেশ্যন দি কভাৰ কৰা নাই, আলোচনাহে কৰিব বিচাৰিছোঁ, কাৰণ এই গোটেই টপিকটো আপোনালোকে বুজি লোৱাটো দৰকাৰ। তো বন্ধুসকল, অসমত পোনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈ যোৱা বাণিজ্য সন্মিলনৰ এডভান্টেজ আসাম, বা আমি ক'ব পাৰোঁ আসাম গ্ল'বেল ইনভেষ্টাৰ সামিট বা এডভান্টেজ আসাম গ্ল'বেল ইনভেষ্টাৰ সামিট কেতিয়া হৈছিল, ইয়াৰ ডেটটো জনাটো আমি দৰকাৰ। সেইটো হৈছে 3 আৰু 4 ফেব্ৰুৱাৰী 2018, অলপ দিনৰ আগতে যোনটো হৈ গ'ল। 3 আৰু 4 ফেব্ৰুৱাৰীত হৈছিল এডভান্টেজ আসামৰ যোনটো সামিট আছে, বা আমি ক'ব পাৰোঁ যোনটো সন্মিলন আছে, সেইটো তাক অৰ্গেনাইজ কৰিছিল কোনে, সেইটো হৈছে গভৰ্ণমেণ্ট অফ আসাম। মনত ৰাখিব ইয়াৰ ডেটটো, সেইটো হৈছে 3 আৰু 4 ফেব্ৰুৱাৰী 2018, আৰু অৰ্গেনাইজ কৰিছিল গভৰ্ণমেণ্ট অফ আসাম। এই সন্মিলনৰ প্ৰধান লক্ষ্য হৈছে দক্ষিণ পূব এছিয়া, বা আমি ক'ব পাৰোঁ চাউথ ইষ্ট এছিয়াৰ বাণিজ্য ও অন্যান্য সম্পৰ্কৰ বৃদ্ধি কৰা। গাইজ, আছিয়ান আৰু বি বি আই এন মানে হৈছে গাইজ বাংলাদেশ, ভূটান, ইণ্ডিয়া আৰু নেপাল দেশৰ সদস্য ও প্ৰতিনিধিগণ, আৰু ভাৰতৰ উদ্যোগপতি ও ব্যৱসায়ী নেতৃবৃন্দৰ লগতে বিশ্বজুৰি এই সন্মিলনত আমন্ত্ৰণ জনায়। গাইজ, এই সমিতে ইণ্ডিয়াজ এক্ট ইষ্ট পলিচিৰ ওপৰত ধ্যান কেন্দ্ৰিত কৰি যি নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ, বা আমি ক'ব পাৰোঁ অঞ্চলৰ সুষম ও দ্ৰুতগতিসম্পন্ন বৃদ্ধি এবং এম এছ এম ই ছেক্টৰত উন্নয়নতো সহায় কৰিব। গাইজ, এম এছ এম ই মানে হৈছে মিনিষ্ট্ৰী অফ মাইক্ৰ' স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছ, চমুতে আমি কি বুলি কওঁ, এম এছ এম ই। তো এই সন্মিলনখন ক'ত অৰ্গেনাইজ কৰা গৈছিল, সেইটো হৈছে সৰুসজাই ষ্টুডিয়াম গুৱাহাটী। গাইজ, আমি ক'ব পাৰোঁ যে অসম আৰু নৰ্থ ইষ্ট ইণ্ডিয়াত অনুষ্ঠিত হোৱা প্ৰথম এনেধৰণৰ সামিট আছিল। বন্ধুসকল, এই সামিটৰ দ্বাৰা বিভিন্ন ছেক্টৰত বিনিয়োগ কৰা হ'ব, আৰু কি কি ছেক্টৰত ফ'কাছ কৰা গৈছে সেইটো হৈছে বিদ্যুৎ, কৃষি, ফুড প্ৰচেছিং, আই টি এণ্ড আই টি ই এছ, নদী পৰিবহণ, বা আমি ক'ব পাৰোঁ ৰিভাৰ ট্ৰেন্সপৰ্ট, পৰ্ট টাউনশ্বিপ, প্লাষ্টিক এণ্ড পেট্ৰকেমিকেলছ, ফাৰ্মাচিউটিকেল এণ্ড মেডিকেল ইকুইপমেণ্ট, বা আমি ক'ব পাৰোঁ যন্ত্ৰ, হেণ্ডলুম টেক্সটাইল এণ্ড হেণ্ডক্ৰাফ্ট, টুৰিজিম, হস্পিটেলিটি এণ্ড ৱেলনেছ, পেট্ৰলিয়াম ও প্ৰাকৃতিক গেছ, আৰু চাহ উদ্যোগত কৰা হ'ব এই বিনিয়োগ। প্ৰথম দিনটিত চিফ গেছ কোন আছিল, তেওঁ হৈছে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী, আৰু তাৰ লগতে সৰ্বানন্দ সোণোৱাল, প্ৰাইম মিনিষ্টাৰ অৱ ভূটান শ্বেৰিং টবগে, লগতে ভাৰতৰ জাপানী ৰাজদূত কেনজি হিৰামাৎসু, CEO and MDs of company like Tata Groups, Reliance Industry, Sun Pharma, Patanjali, ONGC, Oil, SpiceJet, ITC Limited, etc. এইবোৰ কোম্পানীৰ নাম আমি ক'ব পাৰোঁ যিবোৰে এই সামিটত যোগদান কৰিছিল, বা আমি ক'ব পাৰোঁ তেওঁলোকে উপস্থিত আছিল। অসমৰ এই এডভান্টেজ আসাম নামধাৰী বৃহৎ বিনিয়োগকাৰী প্ৰদৰ্শনীৰ প্ৰথম দিনটিত গাইজ 160 কোম্পানীৰ লগতে 176 MOU চাইন কৰা হৈছে, যাৰ পৰিমাণ হৈছে 64,300
86 কোটি টাকা বিনিয়োগ। মই ভাবো এডভান্টেজ আসামৰ যোনটো টপিক আছিল সেইটো আপোনালোকক ক্লিয়াৰ হ'ল চাগে। যদি এতিয়াও কিবা কনফিউজন আছে বা আপোনালোকৰ মাইণ্ডত আছে কিবা কুৱেশ্যন তেনেহ'লে কমেণ্টত সুধিব পাৰে, মই তাৰ ৰিপ্লাই দিয়াটো ট্ৰাই কৰিম। গাইজ আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব। যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে। লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ এবাৰ লগ পাম। আজিলৈ ইমানেই, বাই, জয় আই অসম।